हेलो एवरीवन, वेलकम बैक टू माय चैनल। और आज मैं आहिसो राजगढ़ फोर्ट ट्रैक करबर कारणे। राजगढ़ फोर्ट 26 इयर्सर कारणे मराठा हकलर कैपिटल आसिल आरो एटु फोर्ट शिवाजी महाराज आटाइतके बेसी समयर कारणे आसिल। एटु फोर्ट 1373 फीट ऊपरत आसे आरो एतिया मैं राजगढ़ फोर्टते एठी होय आसु। राजगढ़ फोर्टर बेस विलेज आसो और इंपरा आम ट्रेक स्टार्ट करम। यू डिफिकल्ट लेवल ट्रेक है और तक गई पाते दुई घंटा समय लगे डिपेन्डिंग अन स्पीड और फोर्टो जथेष डाँगर है एक्सप्लोर कर टाइम लगे और अलरेडी 7:30 बजि गई से तो देरी नको आम जल्दी ट्रेक स्टार्ट कर। आम ट्रेक करलरेडी 1 आवर हो गई से और 1 घंटा मान लगे गई पाले। अपना मोर पाचफाले देखी से सके पहाड़ तो ये पहाड़ तो फोर्ट तो आसे। सो इन और जबलगिया आ आम 2019 एबार आहिसिलो राजगढ़ फोर्टले किन्तु हेतु समय आम गोटे फोर्ट एक्सप्लोर करिब नोवारिलो कारण आमार गई पुवा बहुत देरी हो गैछिल आरो बरखुण खूब बेसि आसिल आनपार हो गैछिल। सो आम नामी आहिबलगिया होल हेकारणे आको आहिसु एक्सप्लोर करिब कारणे गोटे फोर्ट। सो आजि भालके गोटे फोर्ट एक्सप्लोर करिबले ट्राई करिम। राजगढ़ फोर्ट पुणे 60 किलोमीटर दूरत मोरुम्बा नामर पहाड़त आसे। ऊसरते थका आन एटा फोर्ट तोरणार पर पुआ धन हुनेरे एक गोटे फोर्ट निर्माण करा हुईसिल। राजगढ़ फोर्ट माराठासकलर प्रथम कैपिटल आसिल रायगढ़ फोर्टर पूर्वे आरो एखन फोर्ट शिवाजी महाराजे ट्रिटी अफ पुरंदरत एरी दिबलगिया 17 फोर्टर भितरत एखन। এয়া রাজগড় ফোর্টর স্টার্টিং পয়েন্টত আমি পালোহি। এক্স্যাক্টলি 2 ঘন্টা লাগিলে আমার ইয়ার ট্রেক করে পাবলৈ। ইয়ারপরাও মেইন যোনটো বালিগিলা আছে, মেইন যোনটো প্যালেস আছে, সেইখিনিলে যাবলৈ আরো 1 ঘন্টা লাগিব বুলি কৈছে। যথেষ্ট ডাঙর ফোর্ট হয়। সো আমি পলম নকৰি গোটেই ফোর্টটো জলদি জলদি এক্সপ্লোর করো। राजगढ़ फोर्टे बहुत हिस्टोरिक इवेंट उइटनेस करिसे जेने शिवाजी महाराजर पुत्र राजा रामर जन्म, शिवाजी महाराजर क्वीन साइबाई मित्र अफजल खानर मूर्तु काटी आनी ए फोर्टर पेलेसते पुटी पेलवा इत्यादि। राजगढ़ फोर्ट जथेष्ट डांगर फोर्ट हय। इया टोटल 3 माछी बा 3 उइंग आसे बेलेक बेलेक। सेगेटा हुइसे पद्मावती माछी, सुवेला माछी आरो संजीवनी माछी। এইটো ফোর্টর টপ মোস্ট পয়েন্টর পৰা দেখিবলে পোৱা দৃশ্যবোৰ ভিউবোৰ খুবেই ধুনীয়া হয় আৰু এইটো ফোর্টর টপ মোস্ট পয়েন্টর পৰা বহুতো ফোর্ট যেনে তোরনা, রায়গড়, সিংহগড়, লিঙ্গানা আৰু বহুতো ইম্পর্টেন্ট ফোর্ট দেখিবলে পোৱা যায়। राजगढ़ फोर्ट पुणे आशे पाशे फुरीबरा जैगामूहर भर आटक उल्लेखनीय जैगा। आपल के महाराष्ट्र अहार प्लेन करे तेने होले एटु जैगा सबले नापाहरिबो।
ৰাজগড় ফৰ্টৰ ট্ৰেক ষ্টাৰ্ট কৰিবৰ কাৰণে দুটা বেছ ভিলেজ আছে, এটা হৈছে গুঞ্জেৱানী ভিলেজ আৰু আনটো হৈছে পালি ভিলেজ। যদি গুঞ্জেৱানী ভিলেজৰ পৰা অহা হয় তেনেহ'লে চৌৰ দৰৱাজাদি এণ্ট্ৰি কৰিব লাগে, আৰু যদি পালি ভিলেজ দি অহা হয় তেনেহ'লে পালি দৰৱাজাদি এণ্ট্ৰি কৰিব লাগে। পাছফালে মেইন ফৰ্ট বা পেলেচ, এইটো মাৰাঠীত বালি কিলা বুলি কয়। আৰু এইফালে আছে আৰু এটা উইং হয়, চুবেলা মাচি বুলি কয়। কিন্তু দুইটাৰে কানেক্টিং ৰোডটো ডিফাৰেণ্ট হয়। ছ' আমি ফাৰ্ষ্ট বালি কিলা ভিজিট কৰিম, তাৰপিছত যদি সময় পাওঁ তেনেহ'লে চুবেলা মাচিলৈ যাম। বালিকিলা বা মেইন পেলেচলৈ যোৱাৰ ৰাস্তাটো খুবেই থিয় আৰু ঠেক, কিন্তু ছাইডৰ ৰছী লগোৱা আছে আৰু সেই ৰছীত ধৰি আপোনালোকে ওপৰলৈ উঠিব পাৰে। আমি এতিয়া ৰাজগড় ফৰ্টৰ একেবাৰে টপমষ্ট পইণ্টত আহি পালোহি, আৰু এইটো তেতিয়াৰ দিনৰ ৰজাসকলৰ কোৱাৰ্টাৰবোৰ আছিলে। এতিয়াও অলপ অলপ ভঙা চিঙা পাৰ্টবোৰ বাকী আছে, মোৰ পাছফালে দেখিছে চাগে। একদম ৰুইন ফৰ্ট হয় এইটো, অলপমানহে ভগ্নাৱশেষ আছে। আপোনালোকে যদি ট্ৰেকিং নাইবা নেচাৰ নাইবা হিষ্ট্ৰী নাইবা যদি পুৰণা আৰ্কিটেকচাৰ ভাল পায় তেনেহ'লে এইটো বেষ্ট জেগা হয় আপোনালোকে ভিজিট কৰিবৰ কাৰণে। ৰাজগড় ফৰ্ট বৰ্তমান ৰুইন কণ্ডিশ্যনত আছে আৰু ইয়াৰ ৰুইন ষ্ট্ৰাকচাৰৰ ভিতৰত কিছুমান পেলেচ, ৱাটাৰ চিষ্টেম বা পুখুৰী, টেম্পল, কুইন চাইবাইৰ সমাধি আৰু কিছুমান কেভছ আছে। ৰাজগড় ফৰ্ট মোষ্টলি ট্ৰেকিঙৰ কাৰণে ফেমাছ হয় আৰু মনচুন ছিজনত ইয়াত খুবেই ভিৰ হয়। ৰাজগড় ফৰ্টত যিসকল ভিজিটাৰ্ছ আহে তেওঁলোকে ইয়াত এদিন নাইবা দুদিন ষ্টে কৰাৰ কাৰণে প্ৰিফাৰ কৰে, কাৰণ এই ফৰ্টটো যথেষ্ট ডাঙৰ হয় আৰু এই গোটেই ফৰ্টটো এক্সপ্ল'ৰ কৰিবৰ কাৰণে দুদিন নাইবা তিনিদিন সময় প্ৰয়োজন হয়। ৰাজগড় ফৰ্টত কেইবাটাও টেম্পল আছে আৰু তাৰ ভিতৰত যোনটো পদ্মাৱতী টেম্পল হয়, পদ্মাৱতী টেম্পলে অকলে 50 মানুহৰ একমডেশ্যন দিব পাৰে আৰু ট্ৰেকাৰ্ছসকলে ৰাতি ষ্টে কৰিবৰ কাৰণে এইটো টেম্পলে ইউজ কৰে। আৰু এয়াই আছিল আমাৰ এদিনীয়া ৰাজগড় ফৰ্টৰ ট্ৰেক। আই হোপ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে, আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিব নাপাহৰিব, লগতে মোৰ চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব।